Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বিলাহীৰ সৈতে জাতিলাওৰ আঞ্জা। আৰু বিলাহীৰ সৈতেনো জাতিলাওৰ আঞ্জা মই কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই জাতিলাও এটা লৈছো, আলু দুটা লৈছো। আলু দুটা মই এটো সাইজত কাটি লৈছো। ইয়াত লৈছো কেঁচা জলকীয়া দুটা, পিয়াজ এটা, আদা নহৰু পেষ্ট আৰু এটা বিলাহী। এতিয়া মই প্ৰথমতে জাতিলাওটো কাটি মই এই সাইডটো প্ৰথমতে কাটি ই ঠাৰিডাল এৰুৱাই লম। পিছত এই সাইডটো কাটি লম। আৰু এতিয়া মাজেৰে মই দুফাল কৰি দিম। মই এতিয়া জাতিলাওখিনি কাটি ললো আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীত এতিয়া মই তেল দি লম। মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াত কমসে কম 4 পৰা 5 চামুচ মই মিঠাতেল দি লৈছো। এয়া দিছো মই বগা সৰিয়হ। এয়া এতিয়া মই কাটি থোৱা পিয়াজ, কেঁচা জলকীয়া আৰু আদা নহৰু পেষ্টখিনি এই তেলত অকণমান সময় মই ভাজি লম। এতিয়া দি দিম এয়া কাটি থোৱা বিলাহীখিনি। এয়া আলুখিনি দি দিছো আৰু এই আলুখিনি অকণমান সময় মই ভাজি লম। মই এতিয়া নিমখ দিছো। নিমখ মই সোৱাদ অনুসৰি দিছো। আধা চামুচ হালধি পাউডাৰ আৰু এইখিনি এতিয়া মই আকৌ মিক্স কৰি লৈছো। এতিয়া জাতিলাওখিনি দি দিম। আৰু এইখিনি এতিয়া মই আকৌ মিক্স কৰি লম। এয়া এতিয়া মই ৰেড চিলি পাউডাৰ দি দিছো আৰু দিছো মই জালুকৰ পাউডাৰ। জালুকৰ পাউডাৰ মই আধা চামুচ মান দিছো আৰু এতিয়া এইখিনি মই মিক্স কৰি দিম। মই এতিয়া আধা চামুচ গৰম মছলা দি দিছো আৰু এইখিনি মই এতিয়া ভালকে মিক্স কৰি লম। এতিয়া জাতিলাও সবজি ৰেডি হৈ গৈছে আৰু লাষ্ট মোমেন্টত মই অকণমান চেনি দি দিছো। আৰু আপোনালোকে এনেকৈ অলপমান চেনি দি ল'ব। মোৰ জাতিলাও সবজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ জাতিলাওৰ সবজি বনাই ৰুটিৰ সৈতে গৰমে গৰমে খাব পাৰে।